হাই গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পিএস ব্লগস। আজি আমি আপোনালোকক দেখাম এই আমাৰ জাজিকোনাৰ ৰাস, তাতে কি কি দৃশ্য আছে আপোনালোকক দেখাম। আহক আজি আমি যাওঁ জাজিকোনাৰ ৰাস চাবলৈ। এই আমি আহি ফেলে যে ৰাস পালো, আহি চাওক এই ৰাসৰ দৃশ্য, ৰাসৰ দৃশ্য কিমান মানুহ হৈছে এইবাৰ ৰাসত। আপোনালোকক এইবাৰ আমি মূৰ্তিবিলাক দেখুৱাই দিম, এইবাৰ আহক।